মিলিব মিলিব, মাত্র কুমুদক জোঁৱাই খাটিবলৈ আহিব দিয়কচোন। পৰম্পৰা অনুসৰি কুমুদে আহি মোৰ ঘৰত কাম বন কৰক। নিৰ্দিষ্ট দিনত মই পানেইক তাৰ লগত পঠাই দিম। সিহঁতালৰ মন আমি মিলাই দিব পাৰিম নহয়, গাভৰু ছোৱালীৰ মনহে। অৱশ্যে কথাটো হয়, তেতিয়াহ'লে আমি আজিৰ পৰা মিতিৰ হ'লো আৰু নে কি? হে আজিৰ পৰা আমি মিতিৰে হৈ পৰিলো। এই সপ্তাহতে মই বাৰু কুমুদক পঠাই দিম। দিয়ক দিয়ক কাম, দিয়ক সোনকালে পঠাই দিয়ক, বেছি পলম কৰি থাকিব নালাগে। শুভ কামত আকৌ পলম কৰিলে গুচিনিও ঘটিব পাৰে নহয়, গতিকে যিমান পাৰে সোনকালে পঠাই দিয়ক। কৈ যাওক, এই পঠাম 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 মানে পঠালোৱে বুলি ধৰি লওক আৰু। তেতিয়াহ'লে মই আৰু ইয়াত বেছি দেৰি কৰি নাথাকো, যা যোগাৰো অলপ কৰিব লগা আছে, গোটেইখিনি মিলাই কৰি আৰু অতি সোনকালে তাক মই জোঁৱাই খাটিবলৈ পঠাই দিম। তেতিয়াহ'লে মই আহোঁ। ভাল, যাওক বাৰু যাওক। তই বুজিব পাৰিছনে বাৰু, তই কুমুদলৈ যাব লাগিব আই, আজি তাৰ বাপেকে ভাৰখন পেলালেহি। মই কালৈকো নেযাওঁ, সদায় ঘৰতে থাকিম। আইঅ, মুখেৰেহে কৈছ তেনেকৈ, হে কুমুদ বাৰু ভাল ল'ৰা নহয় নেকি? হে মই ক'ব নোৱাৰো। ইহ, ক'ব নোৱাৰো, কথা ক'বলৈ আহিছে, কি ক'ব নোৱাৰো? সি এটা গাঁৱৰ ল'ৰা, ধন বিত্তু বহুত আছে তাৰ, তই তাৰ ঘৰত বৰ সুখেৰে থাকিবগৈ পাৰিবি, বুজিছ? ধন বিত বেছি থাকিলেই ভাল ল'ৰা হ'লনে? মই সত্যাই কৈছো, মই কুমুদলৈ নাযাওঁ। তেনেহ'লে কলৈ যাবি তই? হে কলৈ যাবি? মই কলৈকো নাযাওঁ। এইবোৰ কথা নহয়, সেইবোৰ কথা নহয়, মই খাটাং কৈছো, তই কুমুদলৈকে যাব লাগিব। মই তালৈ নাযাওঁ। মনে মনে থাক বুলিছো নহয়, মনে মনে থাক। কৈছো নহয়, মনে মনে থাক, মুঠতে খাটাং কথা, তই কুমুদলৈ যাব লাগিবই। উপায়।